নমস্কার বন্ধুসকল, মই কৃষ্ণ, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল কৃষ্ণ কেশন। আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। দ্বিতীয়টো হ'ল যে এনেকুৱা, মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 5 এপ্ৰিল মানে আজি সন্ধিয়া 9 বজাত সকলোকে নিজৰ ঘৰৰ পদূলিত বা দৰ্জামুখত চাকি, মমবাতি, টৰ্চ লাইট, মোবাইলৰ ফ্লাছ, যি যোনে যি য'ত পায় জ্বলাবলৈ কৈছে, ঘৰৰ লাইট অফ কৰি। তাৰ কিছু কাৰণ আছে কিয় জ্বলাবলৈ কৈছে, সেইটো কাৰণ আছে, কিন্তু আমি সবিশেষ নাজানো কিয় জ্বলাবলৈ কৈছে। জ্যোতিষীসকলে বিচাৰি পাইছে তাও কিছু কাৰণ, বাৰু সেইবিলাক কথা ক'বলৈ জানো, মই ইমান নাজানো সেইবিলাক বিষয়ে কিয় জ্বলাবছে কি কথা। আমাক আহ্বান জনাইছে প্ৰধানমন্ত্ৰীজনে, আমি সেইকাৰণে জ্বলাব লাগিব। কথাটো কি যে কৰোণা ভাইৰাছৰ কাৰণে সকলোৱে ঘৰত চেনিটাইজাৰ, বিভিন্ন কেমিকেল জাতীয় বস্তু, ভাইৰাছৰ পৰা হাত সাৰিবৰ কাৰণে আপোনালোকে কাম ধৰিছে, হাতত লগাই চেনিটাইজাৰ সকলো টাইমতে আপোনালোকে লগাই ছেফ হ'বৰ কাৰণে, ভাইৰাছ মুক্ত হ'বৰ কাৰণে। কিন্তু কথাটো হ'ল যেন এটা কথা আপোনালোকক মই অনুৰোধ জনাইছোঁ, আপোনালোকে যেতিয়া আজি চাকি জ্বলায় বা মমবাতি জ্বলায় সেইটো টাইমত, তাৰ আগত আপোনালোকে কেতিয়াও হাতত চেনিটাইজাৰ লগাই নল'ব, যিকোনো কেমিকেল জাতীয় বস্তু লগাই নল'ব। কিয় জানেনে, কেমিকেল জাতীয় বস্তুটো জুইৰ লগত বহুত মানে পটককৈ জুই লাগে কেমিকেল জাতীয় বস্তু। এতিয়া হেণ্ড চেনিটাইজাৰ আপোনাৰ জুই লগা সম্ভাৱনা থাকে, সেয়ে আপোনালোকে সাৱধান হ'ব, আপোনালোকৰ ল'ৰা ছোৱালীক সাৱধান কৰক, আৰু আপোনালোকে সদায় সাৱধান হ'ব। অকল আজি চাকি জ্বলাওক বুলিয়ে নহয়, ঘৰত থকা সময়তো আপুনি খানা বনোৱা, ভাত ৰন্ধা সময়, যেতিয়া আপোনাৰ ভাত বনায় বা খানা বনায় সেইটো টাইমতো আপোনালোকে হাতত চেনিটাইজাৰ লগাই নল'ব, তাৰ বাবে হ'ব পাৰে আপোনালোকৰ ভয়ংকৰ বিপদ। সেয়ে মই ভাবিলোঁ আজি এই ভিডিঅ'টো বনাই আপোনালোকক অলপ সজাগ সাৱধান কৰি দিওঁ। আৰু আহক মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া যি আহ্বান জনাইছে সমগ্ৰ ভাৰতবাসীক, সকলোৱে আহক আজি আমি ঘৰৰ লাইট অফ কৰি মমবাতি, চাকিয়ে হওক বা টৰ্চ লাইট, মোবাইলৰ ফ্লাছ, যি যোনে যি পায় তাকে লৈ জ্বলাবলৈ চেষ্টা কৰক 9 মিনিট সময়। আৰু এটা আপোনালোকলৈ অনুৰোধ মোৰ, আপোনালোকে অনুৰোধ ৰক্ষা কৰে কিন্তু এটা কথা আপোনালোকে ভাবি নাচায়। এতিয়া আপোনালোকে বাচি থাকিবলৈ মেইন কাৰণ কি, ছ'চিয়েল ডিষ্টেন্স মানে সামাজিক দূৰত্ব বজাই ৰখা। আপোনালোকে প্ৰত্যেকটো কামত সামাজিক দূৰত্ব বজাই ৰাখি প্ৰত্যেকটো কাম কৰি যাওক সফলতাৰে, আপোনালোকে বাচি থাকিব, সাৱধান হৈ থাকিব, কৰোণাই ভাইৰাছমুক্ত হৈ থাকিব। গতিকে ভিডিঅ'টো আজিলৈ ইমানেই মোৰ, আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু আপুনি যদি মোৰ চেনেললৈ নতুনকৈ আহিছে তেতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব, আৰু লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব। গতিকে বন্ধু বান্ধৱীসকল, আজিলৈ ইমানতে মই বিদায় লৈছোঁ, ধন্যবাদ।